মই তোলাৰাম গগৈ কাষলৈ আহিছোঁ দীৰ্ঘদিন ধৰি আপুনি এগৰাকী লখিমপুৰ ধেমাজিৰ সন্থান হিচাপেই নহয় আপুনি বানৰ লগত জড়িত হোৱা ব্যক্তি হিচাপেও বানৰ বিৰুদ্ধে এক প্ৰকাৰ লাগি আছে আনকি এন এছ পি চিৰ যি বিগ্ৰেম সেই সন্দৰ্ভতো আপুনি কোৰ্ট কেছ কৰা ব্যক্তি সেই দিশৰ ফালৰ পৰা আপুনি মানে একমাত্ৰ ব্যক্তি উত্তৰ পাৰৰ যি একেবাৰে উচ্চ ন্যায়ালয় উচ্চতম ন্যায়ালয় পৰ্যন্ত আপুনি পাইছেগৈ এই যে ৰঙা নদীয়ে এতিয়া এই পঞ্চাছ মিটাৰ উচ্চতাৰ ৰঙা নদীয়ে যিটো ধোঁৱা পোৱাত দেখুৱাইছে লখিমপুৰৰ জনতাক দুহেজাৰ মেগাত ক্ষমতাসম্পন্ন যদি নামনি সোৱণশিৰি হয় তেতিয়াহ'লে বহুত মানুহে কৈছে যে এইটোতো ভাবিব নোৱাৰা এটা পৰিৱেশৰ সূচনা হ'ব আপুনি সেই বান বিধ্বস্ত এলেকাৰ নাগৰিক হিচাপেই সুধিছোঁ আপুনি অধিবক্তাটো বাদেই দিয়ক এগৰাকী আপুনি খাটি খোৱা সহজ সৰল সেই গাঁৱৰ মানুহ হিচাপে যদি মই আপোনাক সুধিছোঁ যে কিছুমান কথা আপোনালোকে ইয়াৰ আগত কৈ আছে বহুতে কয় যে এইবিলাক অমূলক আৰু কিছুমান কথা আকৌ যুক্তিপূৰ্ণ বুলি বহুতেই সমৰ্থন কৰে আজি কোনো বিশিষ্ট ব্যক্তি নাই এফালে প্ৰদীপ পূজাৰী আনফালে আপুনি দেখুৱাব ক'ব আপুনি এতিয়া কি ক'ব এই নিতুমণি শইকীয়া ডাঙৰীয়া আপোনাক আজি আকৌ এটা কথাত মই ধন্যবাদ দিওঁ আগতে এদিনা দিছোঁ যে এই বৃহৎ নদী বান্ধৰ ভৱিষ্যতৰ দিনত মানে অসমীয়া সংকেত আৰু অপকাৰৰ বিষয়ে গুৱাহাটীত থাকি সাংবাদিক হিচাপে আপুনি প্ৰথম টিভিত টক শ্ব' পাতিছিল এটা টিভিত অনুষ্ঠানত আমিও আহিছিলোঁ তেতিয়া সেই সময়ত মই আজি এটা কথা মানে কৈ যাম দুহেজাৰ সাত চন দুহেজাৰ সাত চন সেই সময়ত আমি সদৌ অসম ছাত্ৰ সন্থাত আছিলোঁ নামনি সুবনশীৰ জলবিদ্যুৎ প্ৰকল্পৰ কথা ছাত্ৰ সন্থাৰ বন্ধুসকলে কোনোবাই চাই আছে যদি কোনো বেয়া নাপাব নামনি সুবনশীৰ জলবিদ্যুৎ প্ৰকল্পৰ কথা আমি ছাত্ৰ সন্থাৰ কাৰ্যনিৰ্বাহক সভাত ক'বলৈ আহোঁ কাগজ পত্ৰ এসোপামান লৈ আমাৰ লগৰবিলাকে অফিচত সোমোৱাৰ আগতে আমাৰ মোক নমস্কাৰ কৰে এই নমস্কাৰ দেই তই চব কবি ভাই নধী বান্ধৰ কথা নকবি কাৰণ সেইটো সময়ত ইয়াত মানুহে এইবিলাক শুনিবই বিচৰা নাই নদী বান্ধ বুলি কিবা এটা হ'ব তাৰ পৰা যে অপকাৰ হ'ব সেইটো মানুহে ভবাই নাই উপকাৰহে হ'ব বুলি ভাবে ঠিক সেই সময়ত আপুনি টিভিত টক শ্ব' পাতিছিলে মই পিছত গম পাওঁ আপুনি বহুত বাধাৰ পিছতো সেইটো পাতিছিল গতিকে আপুনি ধন্যবাদৰ প্ৰাপ্ত এতিয়া মই আজি ছচিয়েল মিডিয়াতো এটা পষ্ট দিছোঁ বহুতে ফোনো কৰিছে বহুতে কিছুমান কমেণ্ট ভালে বেয়া কৰিছে এইবিলাকৰ বেলেগ কথা ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পটো চাৰিশ পাঁচ মেগাৱাটৰ এই প্ৰকল্পটো দুই হাজাৰ দুই চনৰ জানুৱাৰী মাহত কমিশ্যন হৈছিল আৰু লখিমপুৰত দুই হাজাৰ ছয় চনৰ পৰা এই ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পৰ প্ৰকল্পৰ পৰা এৰি দিয়া পানীয়ে বানপানীৰ সৃষ্টি কৰিবলৈ আৰম্ভ কৰিছে দুই হাজাৰ আঠ চনত বিৰাট ডাঙৰকৈ হৈছে তাৰপিছত এতিয়া হৈ আছে এঘাৰ চনত হৈছে সাংঘাতিক ডাঙৰকৈ প্ৰথমটো দুহেজাৰ আঠ চনত প্ৰথমটো দুহেজাৰ আঠ চনত হয় তাৰ আগলৈকে কিন্তু নদীয়ে সেই ধোৱা নহয় পানীটো হৈ আছে মানুহে ধৰিব পৰা নাই হয় পানির কিন্তু দুই হাজার আট সন যেটা মেসি ফ্লাড হল তাৰমানে সেইটো এটা সৰু ৰিজাৰ্ভাৰ ৰিজাৰ্ভাৰটোত বালি চালি প্ৰদীপ পূজাৰী ডাঙৰীয়াই জানিব দাদাই জানিব দাদাই এইবিলাকত এক্সপাৰ্ট আমাক বহুত সহায় কৰিছে দিহা পৰামৰ্শ দিছে এইবিলাক ক্ষেত্ৰত তাৰমানে ৰিজাৰ্ভাৰটো যেতিয়া বালিয়ে পৰিপূৰ্ণ হৈ যাব পানীটো থাকিবলৈ জেগা নোহোৱা হ'ব ৰঙা নদীটো এতিয়া আমাক মানুহে কৈ থাকে ন এক্সপাৰ্টবিলাকে আমাক কয় যে এইটো ৰাণ অফ দা ৰিভাৰ প্ৰজেক্ট একো ক্ষতি নহয় আমাক বুজাই আছে চৰকাৰে বুজাই এক্সপাৰ্টোৱে বুজায় ৰাণ অফ দা ৰিভাৰ প্ৰজেক্ট মানে যেন কোনো ক্ষতিয়ে নহ'ব এনেকুৱা ধৰণৰ বুজাই আচলতে ৰাণ অফ দা ৰিভাৰ প্ৰজেক্ট ষ্ট'ৰেজ এইটো ষ্ট'ৰ কৰিবই পানীটো বেছি হ'লে এৰি দিব কিছুমান আছে ষ্ট'ৰেজ প্ৰজেক্ট তাৰ পৰা পানী এৰি দিয়াৰ কথা নাই আৰু প্ৰকৃতা ৰিভাৰ প্ৰজেক্ট প্ৰদীপ পূজাৰী ডাঙৰীয়াই দাদাই বেছি ভালকে জানিব য'ত পানী অকণমান সময় কাৰণে নাৰাখে পানীটো যেনেকে আহিছে তাকে গতিটো বদলি কৰাই পেলাই পাৱাৰ প্ৰডাকশ্যন কৰে ৰঙা নদীৰ ষ্ট'ৰেজ আছে তাত ৰিজাৰ্ভাৰ আছে ৰিজাৰ্ভাৰ বালি ভৰপূৰ সময়ত তাত ডেমটো চেফটিৰ কাৰণে পানী এৰিবই লাগিব এতিয়া নামনি ভূৱনশিৰ জলবিদ্যুৎ প্ৰকল্পৰ ৰিজাৰ্ভাৰ ব্যাসাদ্যটো হ'ল পঞ্চল্লিছ কিলোমিটাৰ ব্যাসাদৰ এটা ৰিজাৰ্ভাৰ ফৰ্টি ফাইভ কিলোমিটাৰ ব্যাসাদ্ধ ভাবি চাওক মানুহে পঞ্চল্লিছ কিলোমিটাৰ ব্যাসাৰ্ধত পানী ভৰ্তিকে ৰাখিব এটা পৰ্বতমান ওখ এটা মানে জেগা এটাত পানী ভৰ্তিকৈ ৰাখিব তাত ডেমটো চেফটিৰ কাৰণে পানী এৰিব লাগিব গতিকে নদীবিলাক যে এতিয়া পৰিৱৰ্তন হৈছে অসমৰ য'ত য'ত এতিয়া কপিলি জল জলবিদ্যুৎ প্ৰকল্পৰ কাৰণে কপিলিখন পৰিৱৰ্তন হৈছে খৰালি দিনত পানী নাথাকে ৰঙা নদীত খৰালি দিনত পানীয়ে নাথাকে ব্ৰহ্মপুত্ৰত খৰালি দিনত পানীয়ে নাথাকে সুবনগিৰিত খৰালি দিনত পানীয়ে নাথাকে আৰু বাৰিষা হঠাৎ পানী আহি যায় এই পৰিৱৰ্তনৰ কাৰণে এইবিলাক বান্ধ ইয়াৰ আগত ৰঙা নদী জলবিদ্যুৎ প্ৰকল্প কমিশ্যন হোৱাৰ আগত প্ৰকল্পটো হোৱাৰ আগত এই অঞ্চলৰ মানুহে বানত ভোগা নাই নহয় এতিয়া কি হৈছে ৰাতি সন্ধিয়া আঠটা নটা বজাত তেওঁলোকে খাই বৈ আটোন টোকাৰি ঘৰখনত শুৰিছে মেট মৰা এটা ভঁৰাল সন্ধিয়া আমত এগ এক গোহালি গৰু ধানে জনে সব আছিল ৰাতি তিনিটাত হঠাৎ কোনো গম লোকে পানী আহিল পানীয়ে চব ঘৰ দুৱাৰ উটুৱাই আনিলে কোনো আনকি মাইকী মানুহবিলাকে মানে আমাৰ আইসকলে এনেকুৱা বিনাইছে এগৰাকী আইতাই কৈছে তেওঁ দুমাহৰ থাকিবলৈ নেপালে ঘৰটোত এক টুকুৰা কাপোৰ আনিব নোৱাৰিলে তাতে মানুহে মুগাৰ মেখেলা বিক্ৰী কৰি মেলিও এৰী চাদৰ কিবা কিবি বিক্ৰী কৰি মেলি বহুত কাম কৰে একো আনিব নোৱাৰিলে মোৰ গতিকে ইয়াৰ পিছত যেতিয়া সুবনখীৰ হ'ব ৰঙা নদী যিহেতু চাৰিশ পাঁচ মেগা ভাটৰ সুবনখীৰ দুই হাজাৰ মেগা ভাটৰ দিবাংটো আঠাইশ মেগাভাটৰ এইবিলাকৰ পৰা কি হ'ব এতিয়া মই নীতিমণি শইকীয়া ডাঙৰীয়া মই সুবিধা পাইছো কাৰণে এটা কথা কওঁ এইকেইদিন নেশ্যনেল নিউজ পেপাৰত বহুত ওলাইছে আমাৰ অসম টিভিো দুটা নিউজ ওলাইছে ভূৱনশিৰ জলবিদ্যুৎ প্ৰকল্পত আমি সকলোৱে অসমৰ ৰাইজে সকলো আন্দোলন কৰিলোঁ আপোনালোকক সহযোগ কৰিলে প্ৰদীপ দয়াহাটোক সহযোগ কৰিলে আমাক ইয়াত কেছ মামলা হ'ল ছুপ্ৰিম কৰ্টলৈকে পালোঁগৈ তাত ক'ৰ্টৰ নিৰ্দেশনাত ভাৰত চৰকাৰে মিনিষ্ট্ৰি অফ এনভাইৰমেণ্টেল ফৰেষ্ট ক্লাইমেট চেঞ্জে এখন থ্ৰী মেম্বাৰ এক্সপাৰ্ট কমিটি বনাই দিলে প্ৰভাষ পাণ্ডে পি এম ইস্কট এনেকৈ আছিলে থ্ৰী মেম্বাৰ এক্সপাৰ্ট কমিটি তেওঁলোকক ঊনৈছ চনত বনাই দিলে তেওঁলোকে আহি ইয়াত চব ষ্টাডি কৰি মেলি ঘূৰি ঘূৰি ৰিপৰ্ট দিলে আৰু সেই ৰিপৰ্টটো আমি দল সংগঠন এক্সপাৰ্ট চৰকাৰ ন্যায়ালয় সকলোৱে মানি লৈছোঁ কাৰণ তাত এটা ৰিকমেণ্ডেশ্যন আছিল তাত এটা মানে নিৰ্দেশনা আছিল যে সোৱণশিৰ জলবিদ্যুৎ প্ৰকল্প কমিশ্যন কৰাৰ আগত এটা ইণ্ডিপেণ্ডেণ্ট ইণ্টিগ্ৰেটেড ডেম ৰিজাৰ্ভাৰ মেনেজমেণ্ট অথৰিটি বনাব লাগিব য'ত পাব্লিক থাকিব ষ্টেক হ'ল্ডাৰ থাকিব এক্সপাৰ্ট থাকিব এন এছ পি চি থাকিব আৰু এডমিনিষ্ট্ৰেশ্যনৰ মানুহ থাকিব আৰু তেওঁলোকে অন্ততঃ ৰিজাৰ্ভাৰটোত কিবা থাকিলে তেওঁলোকে সদায় মনিটৰ কৰি থাকিব আহি অন্ততঃ পাব্লিকক ক'ব পাৰিব ৰঙা নদী প্ৰকল্পৰ নিচিনা ক'ব নোৱাৰি ৰাতি তিনিটা বজাত হঠাৎ পানী নাহে এটলিষ্ট মানুহবিলাক ক'ৰবাত ওখ জেগাত থাকিব পাৰিব অন্তত ঘৰৰ সম্পত্তি এটা বচাব পাৰিব সেই গভমেণ্ট অৱ ইণ্ডিয়াৰ এটা কন কনষ্টিটিউয়েণ্ট বডিয়ে তেওঁলোকে বনাই দিয়া এক্সপাৰ্ট কমিটিয়ে দিয়া ৰিপৰ্টৰ দুহেজাৰ তেইছ চনতে ছাবমিট কৰিলে আজিলৈকে সেই দফাটো কাৰ্যকৰী নকৰিলে আজিলৈকে এইটো নিউজো ওলাইছে আৰু আমি চৰকাৰলৈ চিঠি লিখিছোঁ মই আজি মাননীয় আমাৰ অসমৰ পৰা তেওঁ প্ৰতিনিধিত্ব কৰিছে মাননীয় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ালে এখন চিঠি পঠাইছোঁ যে এইটো তেওঁ কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰিবলৈ কাৰণ এইটো চেণ্ট্ৰেল গভমেণ্টৰ হাতত আছে আৰু মাননীয় মুখ্যমন্ত্ৰী আজি গৈছে তেওঁক কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰীয়ে এইটো চাব লাগে ইয়াৰ পিছত আৰু প্ৰদীপ দাই কৈছে সাংঘাটিক ভয়াৱহ দিন আহি আছে সাংঘাতিক মই আনুষ্ঠানিকভাৱে কৈ গ'লো আৰু দহ বছৰমানৰ পিছত এইটো অনুষ্ঠান আকৌ আপুনি চলাব ভুৱনশিৰি জলবিদ্যুৎ প্ৰকল্প কমিশ্যন হোৱাৰ অন্ততঃ পাঁচ বছৰমানৰ পিছত ৰঙা নদীতকৈ পাঁচ গুণে তাত জলাকলা খাব লাগিব আমি আমি ভুক্তব্য হ'ব লাগিব এতিয়া আৰু এটা ৰাণ অৱ দ্য ৰিভাৰ প্ৰজেক্ট এইবিলাক মানুহে এনেই কৈ থাকে এতিয়া এটা সময়ত মানে নদী বান্ধৰ আন্দোলনৰ গুৰি ধৰোতা মানুহে এতিয়া মন্ত্ৰী বিধায়ক হ'ল তেওঁলোকে কয় আকৌ নদী বান্ধৰ আন্দোলনটো বোলে ফৰেন ফাণ্ডিঙত চলি আছিলে ক'ৰ পৰা ফাণ্ডিং হৈছিলে নহৈছিলে তেওঁলোকে জানিব তেওঁলোকৰ নেতৃত্বত আছিলে কিন্তু এইবিলাক যে কথাই বাস্তৱ কথাবিলাক তেওঁলোকে কিয় চিন্তা কৰি নাচায় ভাৰত চৰকাৰে বনাই দিয়া কমিটিখনৰ ৰিকমেণ্ডেশ্যনটো আজিলৈকে কাৰ্যকৰী নহ'ল কমপ্লাই নকৰিলে কিয় তেওঁলোকে মনে মনে আছে কাক লৈ হেতালি খেলিছে তেওঁলোকে স্বাভাৱিক অৱস্থা ঘূৰি আহিব বুলি কয় স্বাভাৱিক অৱস্থা তেওঁলোকৰ মতে কি স্বাভাৱিক অৱস্থাত পানীটো কমি যাব মানুহৰ ঘৰ দুৱাৰ ভাগিলে ভগা ঘৰ দুৱাৰ ভেঁটিটোতে যি লাম লাগতি পায় ত্ৰিপাল এডোখৰত তৈ থাকিব মানুহে আৰু মথাইত থাকিব নালাগে এইটো স্বাভাৱিক অৱস্থা সেইটো স্বাভাৱিক অৱস্থা নেকি হয় গতিকে এই কথাবিলাক মই ভাবোঁ এখন যিহেতু গতিশীল এজন এখন চৰকাৰ আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ কৰিম বুলি ভাবিলে এইবিলাক কৰিব পাৰিব মই ভাবোঁ তেওঁ এই কথাবিলাকত মনোনিৱেশ কৰিব ঠিক আছে মই আকৌ আহিম আপোনাৰ কাষলৈ মই অকণমান সময়ৰ কাৰণে বুবুল হাজৰিকাৰ কাষলৈ যাব বিচাৰিছোঁ যিহেতু মুখ্যমন্ত্ৰী আজি লখিমপুৰলৈ গৈছিল আকৌ কৈছোঁ যে দুহেজাৰ পঁচিছ চনৰ প্ৰথমটো বান্ধ এই জেঠ মাহত আহিছে জেঠৰ মাজভাগত অহা বান চাবলৈ তেওঁ ঢপুলিবলগীয়া হৈছে লখিমপুৰলৈ আৰু নিপ কোৰ বিষয়াৰ লগত নিপ কোৰ বিষয়াক তেওঁ আজি এক প্ৰকাৰ ককৰ্থনা কৰিছে ৰাজহুৱাকৈ যে এই যে পানী এৰি দিয়াৰ সময়টো আগতীয়াকৈ মানুহক কিয় জনোৱা নহয় বা মেছেজ দি পেলাই যে থৈ দিয়ে হোৱাটছআপ গ্ৰুপত ডি চি এ নাচাবও পাৰে বুলি তেওঁ আজি একদম খুল্লম খোল্লা তেওঁ কৈছে সেই কথাখিনি যে নেপকল গাত যে ক'ৰবাত দুখ আছে সেই কথাটো এক প্ৰকাৰ মুখ্যমন্ত্ৰীৰ কথাৰ পৰা এইটো ওলাই যায় কাৰণ মানুহে গম পায় মানুহে সময় নাপায় আপুনি যিটো কথা ক'লে যে একেবাৰে ঘাঁহি মুহি এফালৰ পৰা লৈ গুচি যায় পানী সভা হৰা হুচি আহে আৰু ৰং ৰঙা নদীখনতো আমি দেখিছো যে কি নদী আছিল আৰু কি হৈ গ'ল কি হৈ গ'ল সেইখন আমি নিজে দেখিছো নহয় লখিমপুৰ ধেমাজিৰ মানুহক ৰঙা নদীৰ কথা কোনোবাই নতুনকৈ ক'বলগীয়া নাই মই বুবুল মই তোমাৰ কাষলৈ গৈছো বহুত বছৰ ধৰি তুমি সাংবাদিকতাও কৰিছা আৰু তুমি তাৰ বান পৰিস্থিতিৰ লগত একেবাৰে জড়িত হোৱা ভুক্তভোগী এজন তাৰ ব্যক্তিও আজি মুখ্যমন্ত্ৰীৰ লগত তুমি ছাঁটোৰ দৰে লাগি আছিলা সকলোবিলাক তুমি দেখিছা চাইছা তুমি কি বুলি ভাবা নিজে কি দেখিছা যে এই ভয়াৱহতাটো কেতিয়াবা হ্ৰাস হ'বনে নে আৰু অধিক ভয়ংকৰ ৰূপত ভুগিবলৈ গৈ আছে উত্তৰ অসমৰ জনতা মুখ্যমন্ত্ৰীয়ে ভ্ৰমণ লখিমপুৰলৈ তেওঁ আহিছে কাৰণ তেওঁ এটা চিষ্টেমৰ তেওঁ এটা পদমৰ্যদা আছে এই সূত্ৰে তেওঁ আহিছে আপুনি চাওক যে চৰকাৰখনে বৃহৎ নদীবান্ধৰ সতৰ্কতা কৰে ৰাজ্য চৰকাৰে হওক বা কেন্দ্ৰীয় চৰকাৰ আজি নামনি সমীক্ষী জলবিদ্যুৎ প্ৰকল্প তেওঁলোকে কমিশ্যন কৰিবলৈ গৈ আছে ইয়াৰ আগত দুহেজাৰ দুই চনৰ পৰা আজি তাৰিখলৈকে ৰঙা নদীয়ে কেনেধৰণে জ্বলা পলা খুৱাইছে কিমান হাজাৰ কোটি টকাৰ প্ৰপাৰ্টি আমাৰ লছ হৈছে সেই কথাটো অসম চৰকাৰে ভালকে জানে আৰু কেন্দ্ৰীয় চৰকাৰেও প্ৰতিবেদন লাভ কৰিছে কাৰণ প্ৰতিবাৰ বানপানী হৈ যোৱাৰ পাছত পি ডব্লিউ চি অৰ্থাৎ কেন্দ্ৰীয় জল আয়োগৰ এটা প্ৰতিনিধি দল নথি গ্ৰাপ তেওঁলোকে ট্ৰেক্টলিষ্টিক অধ্যয়ন কৰিবলৈ আহে তেওঁলোকে ইয়াত ছাৰ্ভে কৰি ৰিপৰ্ট লৈ যায় কেন্দ্ৰীয় চৰকাৰক দাখিল কৰে গতিকে এইবিলাক তথ্য তেওঁলোকৰ লগত আছে আজি মুখ্যমন্ত্ৰীয়ে কব নোৱাৰে যে নামনি হুবংশী জলবিদ্যুৎ প্ৰকল্পক কমিশ্ৰণ কৰিবলৈ আমি নিদিওঁ কাৰণ অধে মাধ্যম বহুত জলপ্লাশ পাইছে আজি সেই ভিডিঅ'টো মুখ্যমন্ত্ৰীয়ে নিজৰ সামাজিক মাধ্যমত দিছে তাত কোনো এজন আমি সাংবাদিক নাছিলো ইয়াৰ পৰ্বত সেই এতিয়া ভিতৰ মানুহক ভাংকি মাৰিছে ভিতকো মানুহক জবাবদিহি কৰিছে বুলি মুখ্যমন্ত্ৰীয়ে আমাক বাইটত কলে কেমেৰা সন্মুখতো কৈছে এই ভিডিঅ'টো সামাজিক মাধ্যমত মুখ্যমন্ত্ৰীয়ে নিজৰ পেজত তেখেতে উপলব্ধ কৰিছে অৰ্থাৎ এই কথাটো তেখেতে বুজাব খুজিছে যে লিজটোৱে ভুল কৰিছে আমি তেওঁলোকক জানি পাৰিছো আৰু এটা কথা আজি প্ৰথমবাৰৰ বাবে আমি মুখ্যমন্ত্ৰীৰ মুখত শুনিছো যিটো আমি বাতৰিসমূহকে কৈ থাকো যে জলবমা মুখ্যমন্ত্ৰীয়ে আজি লিজটো মানুহবিলাকক কৈছে যে আপোনালোকে জলবমা নিচিনাকে পানী আনি দিব তলৰ মানুহখিনি হাহাকাৰ এটা মানুহ মৰি যাব কিবা হব এইটোতো আৰু তেনেকুৱা ধৰণৰ কথা নহয় এনেকুৱা শব্দ এটা প্ৰয়োগ কৰিছে গতিকে তেখেতে আওতাত থাকি এটা কাম কৰিছে কিন্তু কথাটো হল এই মিক্সৱে দুহেজাৰ দুই চনৰ পৰা বৰ্তমানলৈকে যিমান কেইটা বানপানী এৰিলে লখিমপুৰলৈ জলবাৰ যিমানখিনি পানী এৰি দিলে এই ট্ৰাঞ্চফাৰ পানী এৰিছে দুহেজাৰ চাৰি চনত প্ৰথমটো বানপানী হৈছে ধৰি লওক তেতিয়া সাতশ কোটিমান টকাৰ সম্পত্তি নষ্ট হৈছে দুহেজাৰ চাৰি চনত দুহেজাৰ আঠ চনত দ্বিতীয়টো বানপানী হল দুহেজাৰ আঠ চনত যিটো বানপানী হল এই বানপানীটো লখিমপুৰ টাউনৰ সমীপৰ পূকলি জানত মুখাৰি চিঙিলে ডাউনতো মুখাৰি চিঙিলে লখিমপুৰ চহৰত কেতবোৰ স্থানত এবোকো পৰ্যন্ত পানী হল আন্তঃগাঁথনি ৰাস্তা ঘাট যোগাযোগ যাতায়ত সকলো ফালৰ পৰা বিভস্ত হৈ গল মানৱ মেদমহ ধানৰ ভালবোৰ উটি গল মীন পলন পুখুৰী নষ্ট হল গৰু মহ হাজাৰ হাজাৰ নদীৰ অতি গুচি গল বানত আৰু সেইবাৰ একৈশজন মানুহে মাত্ৰ এসপ্তাহৰ ভিতৰত মৃত্যু বাকলি ললে আজিকালি লৈকে ৰঙানদী নিশৃষ্ট মানসপিষ্ট বানত পঁয়ত্ৰিশজন মানুহে মৃত্যু কাকলি লৈছে এইবাৰ দুজন মৰিছে এই যে দুজন মানুহ মৰিছিল নৈপৰীয়া ভূমিপুত্ৰ মৰি মিচিং জনগোষ্ঠীৰ লোক মৰি কাৰণ তেওঁলোকে নদীৰ কাষত থাকে আৰু মাছ গাখীৰ যেতিয়া দুবা ৰাতি পুৱতি নিশা যেতিয়া এখেলি গভীৰ টোপনি থাকে সেই সময়ছোৱাত নিশ্চয় জলপ্ৰমা পানী এনি দিয়ে আৰু নিষতে ঘৰ দুৱাৰ উতৰাই লৈ গৈছে দুজনকে মানুহ মৰিছে মিচিং জনগোষ্ঠীৰ লোক এতিয়া চাওক নামনি ভৱন্তি জলবিদ্যুৎ প্ৰকল্প যদি হয় এইটো পঞ্চাশ বিছৰৰ ওপৰত নদী বান আছে আহে এইটো ৰঙা নদী বান্ধটো ইয়াৰ পৰা মাত্ৰ দুটা ইউনিটত টাৰ্বান চলিত চাৰিশ পাঁচ মেগাত জলবিদ্যুৎ উৎপন্ন হয় এতিয়া হগমশ্ৰী প্ৰকল্পটোত আঠটা ইউনিটত টাৰ্বান চলিব আঠটা টাৰ্বান চলিব আঠটা ইউনিটত দুহেজাৰ মেগাত জলবিদ্যুৎ উৎপাদন হব সাগৰ পিতৰ পৰা দুশ পাঁচ মিটাৰ উৎপাদন নদী বান্ধটো আছে নদী পীক্ষৰ পৰা এশ এঘাৰ মিটাৰ উৎপাদন নদী বান্ধটো আছে প্ৰতি ছেকেণ্ডত তেৰ দশমিক পঁষষ্ঠি মিলিয়ন কিউবিক মিটাৰ অন মিটাৰ পানী তাত সেই জলাশয়টোত আৱদ্ধ হব তেৰ দশমিক পঁচাশী মিলিয়ন কিউবিক মিটাৰ পানী তাৰ পৰা নখন গেটেৰে যেতিয়া পানী এৰি দিব প্ৰথম আঘাতটো কাক কৰিব নৈপনীয়া মিচিং জনগোষ্ঠী লখিমপুৰত যিখিনি ভূমিপুত্ৰ মিচিং জনগোষ্ঠীৰ জনসংখ্যা আছে ভৱাংশী নদী কেন্দ্ৰিক ৰঙা নদী কেন্দ্ৰিক বিক্ৰম নদী কেন্দ্ৰিক ব্ৰহ্মপুত্ৰ বনপুৰ নদীকেন্দ্ৰিক গতিকে এই নদীৰ কাষে কাষে থকা প্ৰথম মিচিং বাইভনীহঁতৰ ঘৰ যোৱা ৰুদুৱাই নিমিষতে নথ চাট কৰি দিব গতিকে এই নদীবান্ধটোৰ লগত আকোচ কৰিলে কিনে মানুহক ৰাজপথলৈ লৈ আহিলে আমি আন্দোলনৰ পৰা দেখুৱাই দিলে ৰণুজ টেগু গোপন টেগু কৰুণানন্দ চাৰেঙীয়া আদি সকলে এই নদীবান্ধটো গুৰি ধৰিছিলে আৰু আজিৰ তাৰিখত তেওঁলোকে উপান্তি কৰে বৃহৎ নদীবান্ধ ভাল নদী কিয় ভাল বুলি উপান্তি কৰে এটা নদী বান্ধে জ্বলাফুলা কৈছে তেওঁলোকে কালি গৈ পেলাই মানুহক মাত দিবলৈ গৈছে তেওঁলোকেতো টকুৰ আগত দেখি আছে আমি উন্নয়নৰ বিৰ্যাসন কৰা নাই কিন্তু য'ত বিজ্ঞানে কৈ আছে আমিতো এইবিলাক কথা কিয় বুজাব বিশেষত্ব আপুনি যিবিলাক কথা কলে আখৰে আখৰে চলি আহিছে এতিয়া এন এছ চি চি বান্ধটো ভাগিব বুলি আমি নকওঁ অতি অত্যাধুনিক প্ৰযুক্তিৰে তেওঁলোকে বহুত জাৰ্মান প্ৰযুক্তি জাপান প্ৰযুক্তি বিভিন্ন প্ৰযুক্তি আনি তেওঁলোকে বান্ধটো নিৰ্মাণ কৰিছে ঠিকেই কিন্তু এই পাহাৰটো যে প্ৰতিটো বাৰিষাত এটা দূৰ ঘূৰা চকৰাই চকৰাই থৈ আহে এই পাহাৰটো কিমান দিন বিক্ৰী কৰক ঊনৈশ পঞ্চাশ চনত যেতিয়া বৰ বিক হৈছিল সাতত্ৰিশ হাজাৰ পাঁচশ মিলিয়ন কিউবিক মিটাৰ পানী পাহাৰ কমি অহাৰ পাছত নামনি লৈ চলি আহিছিল আৰু এই নদীখনৰ সেই সৰ্বোচ্চ বানপানীটো সাতত্ৰিশ হাজাৰ পাঁচশ মিলিয়ন কিউবিক মিটাৰ আৰু এই পানী আধাখিনি আধাখিনি তেৰ হাজাৰ পঁয়ষষ্ঠি মিলিয়ন কিউবিক লিটাৰ পানী এতিয়া আৱদ্ধ কৰিব গতিকে ই ভয়াৱহ কথা আছে এতিয়া এই ৰঙা নদীখনে যি এটা বিহু দেখুৱাইছে ইয়াত গেদৰ কথাটো কৈছে প্ৰদীপ জুপাৰী ডাঙৰীয়াক আৰু কৈছে ৰাণ আউটাৰ ৰিভাৰীয়ে এই নদীখন সম্পূৰ্ণৰূপে আৱদ্ধ কৰি পেলাই ইয়াত তেওঁলোকে ৰিভাৰ গুঠনি প্লাছ গুঠনি ব্যৱস্থা এটা ৰাখিব লাগিছিল যে বানপানী আহিলে অতিৰিক্ত পানীটো তেওঁলোকে এৰি দিব পাৰিব এতিয়া তেওঁলোকে কি কৰে বানপান প্লাঠ গুঠনি ব্যৱস্থাটো হল অত্যাধিক খৰচিকাৰ বান্ধ সেইটো তেওঁলোকে নকৰে তেওঁলোকে পানীটো উত্তম দিবলৈ দিয়ে যেতিয়া ডেমৰ ওপৰত ব্লাডৰ নিচিনা বস্তা হয় তাৰ পাছত গেটকেইখন খুলি নামিলে হুৰে ঘৰে এৰি দিয়ে আৰু খৰালি হওক বাৰিষা হওক তাৰপাছত শৰাই পানী খাবলৈ এটুপা পানী নাপায় এতিয়া যদি এসপ্তাহ ৰোদ দিয়ে তেতিয়াহলে ৰঙা নদীয়ে আপুনি পাৰাফাৰ খোজকাঢ়ি পাব খোজকাঢ়ি থাকিব ইফালে সিফালে শৰাই পানী খাবলৈ এটুকিপাণী নাথাকে কাৰণ বান্ধটো দি সম্পূৰ্ণ পানীভাগ আৱদ্ধ কৰি বিদ্যুৎ উৎপাদনৰ পাছত আনখন নদীৰ বিগ্ৰমলৈ মাত পুৰা সাত কিলোমিটাৰ এটা ভূলংগ আনি আনখন নদীৰ বিক্ৰমত চলাই আছে গতিকে কিমান অধ্যায় কৰিছে যদি ৰাম পানীখিনি আহি থাকিব পৰা ব্যৱস্থা এটা থাকিলেহেঁতেন তেতিয়াহলে এই পৰিৱেশ নহয় আৰু এই নদীখনে বাৰিষাত এশ পষষ্ঠ সেইখিনিতে এটা তথ্য দিছো এই ৰঙা নদীয়ে এটা পৰক আনিছে এশ পষষ্ঠি কিউবিক মিটাৰ প্ৰতিটো বাৰিষাত এইখিনি জমা কৰি থৈ যায় যদি হুপনশিত এবাৰ নদী বান্ধৱত পানী এৰি দিয়ে কিমান আহিব জানে বিশ মিলি মিলিয়ন কিউবিক মিটাৰ পৰা অলপ জমা হৈ যাব নদীখনত বান্ধৱ আলব্ধ হব সেইখিনি তেওঁলোকে পুনৰ বান্ধৰ গেট খুলি তাৰ পৰা পঠিয়াব লাগিব নামনি লৈছে গতিকে ভয়াৱহ এটা বিপদ আহি আছে নিজৰ ন্যায়াধাৰী আপোনালোকে সাক্ষাৎকাৰ যোগেদি বহুখিনি কথা গম পাইছে এই আলোচনাবোৰ আচলতে খৰালি মাহত কোনেও নকৰে ভুক্তভোগীসকলেও নাপাবে যে এইটো পৰিস্থিতি আহিব মুখ্যমন্ত্ৰীয়ে আজি নিয়োগ দায়িত্ব বাহকসকলক টান কথা কৈছে কিন্তু তেওঁলোকৰ ভুলৰ বাবে ক্ষতিপূৰণৰ দাবী কৰিব লাগিছিল আৰু লগতে ভৱিষ্যতে এনে পুনৰাবৃত্তি কৰিলে কেন্দ্ৰীয় চৰকাৰ দ্বাৰ বিহিত ব্যৱস্থা লোৱাৰো ধমক দিব লাগিছিল তেতিয়াহে অধিক ফলপ্ৰসূ হ'ল তেন যদি ভিডিঅ'টো চাই ভাল লাগিলে সকলোৱে মাজত চাই কৈ দিব লাইক এটা কৈ দিব কমেণ্ট কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণ স্বৰূপে সকলো মোক বহুত বেছি ধন্যবাদ থাকিছে